নমস্কাৰ বন্ধুসকল, চিচিটিভি অসমলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ এখন নতুন প্ৰতিবেদনলৈ, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল পাব। বন্ধুসকল, আপোনালোকে জানে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ বিভিন্ন ঠাইত সোৱাদযুক্ত মাটি কঁঠাল উৎপন্ন হয়, আৰু এই মাটি কঁঠালবোৰ কেৱল মেঘালয়তে নহয় অসম, পশ্চিমবংগ, বিহাৰ, মহাৰাষ্ট্ৰৰ পৰা আৰম্ভ কৰি সমগ্ৰ দেশতে ৰপ্তানি কৰা হয়। বিশেষকৈ অসম মেঘালয় সীমান্তৱৰ্তী মেঘালয়ৰ চিপিনাঙত উৎপন্ন হোৱা মাটি কঁঠাল অৰ্থাৎ আনাৰস প্ৰতিদিনেই অসমৰ শতাধিক ব্যৱসায়ীয়ে নাওযোগে ৰপ্তানি কৰে ধুবুৰীলৈ। তাৰ পৰা দেশৰ বিভিন্ন স্থানলৈ প্ৰতিষ্ঠিত ব্যৱসায়ীসকলে ৰপ্তানি কৰি কোটি কোটি টকাৰ ব্যৱসায় কৰি আহিছে। ইফালে চিপিনাঙৰ পৰা ধুবুৰীলৈ প্ৰায় শতাধিক ক্ষুদ্ৰ ব্যৱসায়ীয়ে এই মাটি কঁঠাল ব্যৱসায় কৰি নিজে স্বাৱলম্বী হৈছে বহু যুৱ ব্যৱসায়ী। প্ৰতি সপ্তাহত কমেও 2-3 বাৰকৈ যন্ত্ৰচালিত ভুটভুটি নাওযোগে মাটি কঁঠাল ধুবুৰীলৈ নিয়ে। এক নাও মাটি কঁঠাল ধুবুৰীত নিলে প্ৰায় 70-80 হাজাৰ টকা খৰচ হয়। ধুবুৰীত প্ৰায় 1,00,000 টকাত বিক্ৰী কৰি এবাৰত কমেও 20,000 টকা লাভ কৰে ব্যৱসায়ীসকলে। এইদৰে সপ্তাহত 2-3 বাৰকৈ মাহত কমেও 10 বাৰলৈ ৰপ্তানি কৰি 1,00,000 টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকল। ইফালে এই ব্যৱসায় মাত্ৰ 2-2.5 মাহৰ বাবে চলাৰ পাছত এইটো কি বানপানী আহিলে আপোনালোকৰ সুবিধা বেছি হয় নে বানপানী নহ'লে সুবিধা হয়? আচ্ছা আচ্ছা, বানপানী হ'লে বেছি হয়, এইটো বেছি হয় মানে নাও দি ল'ব পাৰে। আৰু বিভিন্ন জেগাত গাড়ী দিয়ে যায়, গুৱাহাটী চুৱাহাটী এইফালে গাড়ী দিয়ে যায় আছে। কিমান মানুহ ব্যৱসায় কৰে এইটো? বহুত মানুহ আছে, কামলা জামলা গাড়ী ঘোঁৰা লেবাৰ চেবাৰালা আপুনি মহাজন ঘোঁৰা এইফালে মহাজন চাহাজন আছে, বিভিন্ন মহাজন বহুত আছে। এইফালে এইফালে কিমান মহাজন আহে? চবে লয় এনেকে লৈ থাকে। কিমান নাও যায় তথাপি ডেইলি? আমাৰ এই ফুলবাৰী ঘাটৰ পৰা মানে চিবিনাকৰ মাছ যিটো আছে 4-5 নাও ডেইলি যায় ডেইলি। আজি আমি লৈছোঁ, কালি আৰু মোটামুটি ভাল আৰু চলিবলৈ। এইটো আপোনালোকে কিমান দিন ব্যৱসায়টো কৰে? 2 মাহ। তাৰপিছত তাৰপিছত কি কৰে আপোনালোকে? এই ব্যৱসায়ীজনৰ কথা শুনি আপোনালোকে নিশ্চয় বুজিব পাৰিছে যে মাটি কঁঠালৰ ব্যৱসায়টো এটা লাভদায়ক ব্যৱসায়। আপোনালোকে ইচ্ছা কৰিলে এই ব্যৱসায় কৰিব পাৰে, যিয়েই নহওক
আমার এই প্রতিবেদন আপনার ভাল লাগিলে লাইক করব, কমেন্ট করব।